So hey guys, আপোনালোকে তো জানেই চাগে যে ইউটিউবত যিমান সাবস্ক্ৰাইবাৰ্স বাহে এটা চেনেলৰ তাৰ মতে ইউটিউবে তেওঁলোকক প্লে বাটন দিয়ে কিন্তু আপোনালোকে জানে নে যে কিমান সাবস্ক্ৰাইবাৰ হলে কোনটো প্লে বাটন পায় তো বলক মই আপোনাক কৈ আছো নম্বৰ 1 সিলভাৰ প্লে বাটন যোনটো এটা চেনেলৰ 100k মানে 1 লাখ সাবস্ক্ৰাইবাৰ হলে দিয়ে নম্বৰ 2 গোল্ডেন প্লে বাটন যোনটো এটা চেনেলৰ 1 মিলিয়ন মানে 10 লাখ সাবস্ক্ৰাইবাৰ্স হলে পোৱা যায় নম্বৰ 3 ডায়মণ্ড প্লে বাটন যোনটো 10 মিলিয়ন সাবস্ক্ৰাইবাৰ্স হলে দিয়ে আৰু নম্বৰ 4 ৰুবি প্লে বাটন আৰু ৰুবি প্লে বাটন দিয়া হয় এটা চেনেলৰ 50 মিলিয়ন সাবস্ক্ৰাইবাৰ্স কমপ্লিট হলে আৰু লাষ্ট নম্বৰ 5 ৰেড ডায়মণ্ড প্লে বাটন যোনটো দিয়া হয় 100 মিলিয়ন সাবস্ক্ৰাইবাৰ্স কমপ্লিট হলে আৰু এই ৰেড ডায়মণ্ড প্লে বাটনটো আজিলৈকে মাত্ৰ 4টা চেনেলেহে পাইছে পিউডিপাই টি সিৰিজ কোকোমেলন আৰু এসিটি ইণ্ডিয়া আৰু এই কথাটো যদি আপোনালোকে আগতে জনা নাছিলে তেনে সাবস্ক্ৰাইব কৰক এই চেনেলক কাৰণ নজনা কথা জানিবলৈ